যিগৰাকী সাহসী নাৰী শ্বহীদ কনকলতা বৰুৱা কনকলতা বৰুৱাৰ সমাধিস্থলত মই উপস্থিত আছোঁ গহপুৰৰ বৰঙাবাৰীত আৰু স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ এটা দিন শ্বহীদ কনকলতা বৰুৱাৰ সমাধিস্থল দেখিলে সঁচাই আপোনাৰো দুখ লাগিব কেনে অৱস্থাত আছে সকলোফালে জাবৰ জোঁথৰৰ দম প্লাষ্টিকৰ বটল গছ গছনি গজিছে সমাধিস্থলৰ ভেঁটিত সতীথাই দেখাব প্ৰথমে এয়া দৃশ্য সমাধিস্থলৰ এয়া ভিতৰ ভাগৰ দৃশ্য আৰু এনেদৰে প্লাষ্টিকৰ বটল শুকান পাত গোবৰৰ দোম তাৰ সমান্তৰালকৈ গছ গছনি গজিছে সমাধিস্থলৰ ভেটিত যিহেতু যিগৰাকী সাহসী নাৰী শ্বহীদ কৰ্ণলতা বৰুৱা যাৰ বাবে দেশে স্বাধীনতা লাভ কৰিলে শ্বহীদ মুকুন্দ কাকতি যাৰ বাবে দেশে স্বাধীনতা লাভ কৰিবলৈ সক্ষম হ'ল তেওঁলোকৰ ত্যাগৰ বিনিময়ত তেওঁলোকৰ তেজৰ বিনিময়ত নিজকে ব্ৰিটিছৰ গলি বুকু পাতি দিছিল দেশৰ কাৰণে আৰু সেইগৰাকী সাহসী নাৰী শ্বহীদ কৰ্ণকলতা বৰুৱাৰ সমাধিস্থল এই মুহূৰ্তত কিন্তু এনেদৰে জাবৰ জোঁথৰেৰে ভৰি পৰিছে অতি লজ্জাজনক এক বিষয় যি বিভাগ আছে সেই বিভাগসমূহ আচলতে এনেদৰে অৱহেলা কৰি থৈ দিছে যাৰ পৰিণতিত এনেদৰে এক কদৰ্যময় পৰিৱেশ সমাধিস্থলৰ ভেটিত স্থানীয় সচেতন ব্যক্তি আছে মাজত এটা দিন স্বাধীনতা দিৱসলৈ তেনেস্থলত যদি সমাধিস্থলৰ যিগৰাকী দেশে সোঁৱৰে ৰাজ্যবাসীয়ে সোঁৱৰে শ্বহীদ কৰ্কতা বৰুৱাক সমাধিস্থলৰ এনে অৱস্থাত কি ক'ব কি প্ৰতিক্ৰিয়া আগবঢ়াব অতি দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব যিহেতু শ্বহীদ কনকলতা বৰুৱাৰ ত্যাগ অকল অসম তথা ভাৰতে নহয় সৰ্ব বিশ্বব্যাপী খ্যাতি আছে আৰু তেখেতৰ এই মহিষীগৰাকীৰ স্মৃতি শোধত এনেদৰে কৰজ্য ৰূপটো অতি দুৰ্ভাগ্যজনক আৰু আমি স্থানীয় ব্যক্তি হিচাপে আমিও লজ্জাবোধ কৰিছোঁ মই ভাবোঁ যে প্ৰশাসনে এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিব লগা আছে কেৱল বিছ ছেপ্টেম্বৰ বা পোন্ধৰ আগষ্টৰ আগমুহূৰ্তত ইয়াত অলপ চাফ চিকুণতা কৰিয়ে তেওঁলোকে দায় সাৰে কিন্তু মই ভাবোঁ অনাগত কালত যাতে প্ৰশাসনে প্ৰতিদিনে এই সমাধিস্থল অতি সুন্দৰ আৰু সুস্থ বৃদ্ধি কৰি ৰাখে তাৰ বাবে মই আহ্বান জনাম কিয়নো যিহেতু বিশ্বৰ বা ভাৰতৰ যিকোনো মানুহ অসমৰ যিকোনো লোক এই সমাধিস্থল পৰিৱেশন কৰিবলৈ আহে পৰিদৰ্শন কৰিবলৈ আহে গতিকে মই আহ্বান জনাম প্ৰশাসনক যাতে অনাগত কালত ইয়াত এক সুন্দৰ পৰিৱেশ বিৰাজমান কৰে মানে প্ৰতিটো দিনেই কিন্তু বছৰৰ তিনিশ পঁষষ্ঠি দিনে ইয়াত চাফ চিকুণ হৈ থাকিব লাগে নিশ্চয় লাগে প্ৰতিদিনেই ইয়াত নিৰ্দিষ্ট এটা দিনত মনত পেলালে নহয় কোনো কাৰণ নহয় আমি লক্ষ্য কৰিছোঁ যে বিছ ছেপ্টেম্বৰ আৰু পোন্ধৰ আগষ্টৰ আগদিনাখন ইয়াতে কিছু চাফ চিকুণতা কৰা হয় কিন্তু মই আহ্বান জনাইছোঁ প্ৰতিদিনে যাতে এতিয়া চাওক মাজত এটা দিন আছে হয় হয় পোন্ধৰ আগষ্ট স্বাধীনতা দিৱসলৈ হয় এতিয়াও তেওঁলোকে এনেদৰে ৰাখিছে অৱহেলিত কৰি ৰাখিছে হয় এইটো অতি দুৰ্ভাগ্যজনক মই আগতেই কৈছোঁ যে প্ৰশাসনে এই ক্ষেত্ৰত গুৰুত্ব নিদিলে অনাগত কালত কিন্তু আমি ইয়াৰ দ্বাৰা সমগ্ৰ বিশ্বতে লজ্জাবোধ কৰিম বুলি মই অনুভৱ কৰোঁ নিশ্চয় এজন বয়োজ্যেষ্ঠ ব্যক্তি আছে বৰদেউতা শ্বহীদ কৰ্কলতা বৰুৱাৰ সমাধিস্থল কি দেখিছে সমাধিস্থলত এই সমাধিস্থলত দেখিবলৈ পোৱা গৈছে জাবৰ জোথৰ আৰু অনেক গছ গছনি ইয়াত গজিছিলে সঁচাকৈ আমিও ওচৰতে থাকোঁ কিন্তু আমি থাকি পেলাই আমি সদায় দেখোঁ যে ইয়াত মানে চাফ চিকুণতা কৰাৰ কোনো মানে প্ৰয়োজনতাই নাই মনত নেপেলায় আৰু মনত নাপায় আৰু আমাৰ স্থানীয় বিধায়ক মহোদয় তেখেতো কেতিয়াবা এইফালে ভেমুকিও নোৱাৰে গতিকে তেখেতৰো দায়িত্ব আছে ইয়াত আৰু তেখেতে নিজে নোৱাৰিলেও মানুহক ক'ব লাগে যে এই বস্তুটো চাফ চিকুণতা কৰি তোমালোকে ৰাখা কিন্তু আমি আজিলৈকে দেখা নাই ইয়াত চাফ চিকুণতাৰ মানে কোনো হেৰি দেখা নাই নিশ্চয় এয়াই হৈছে শ্বহীদ কৰ্ণকলতা বৰুৱাৰ সমাধিস্থলৰ আজিৰ দিনৰ দৃশ্য এই মুহূৰ্তৰ দৃশ্য গতিকে সকলো সচেতন ব্যক্তিয়ে ভাবিবলৈ বাধ্য হ'ব যে এগৰাকী শ্বহীদ যি দেশৰ কাৰণে তেওঁ প্ৰাণ বলিদান দিবলগীয়া হ'ল ব্ৰিটিছৰ গুলি বুকু পাতি ল'বলগীয়া হ'ল সেইগৰাকী সাহসী নাৰী শ্বহীদ কৰ্ণকলতা বৰুৱাৰ সমাধিস্থল কিন্তু এই মুহূৰ্তত এনে অৱস্থাত পৰি ৰৈছে